Namaskar Gans or Zilla Cobra Hotel Studio at Mopianka. I used to cover Mazalem. Biocticot Kondo, go to our decay, Jolla Poribahon Bibhag, Jolla Poribahon Bibhag Hobo, Jolla Poribahon Company Limited. He Grey Holony Hobo, I Pontron Jolla Poribahon Bibhag or Nam. Inland Water Transporter Nam Hobo Etia, Transporter Nam Hobo, Assam Inland Water Private Limited. Biocticot Company go to our Pisote, Bhara Bridhi, Ahonka Kora Hose. Sarizinopra Bridhi Hobo, Jolla Poribahon Bibhag or Cap. ব্যক্তিগত খণ্ডক দিশৰ এতিয়া জল পৰিবহন বিভাগক ব্যক্তিগত ব্যক্তিগত খণ্ডৰ গটোৱা দিশে আগবাঢ়িছে জল পৰিবহন বিভাগ হ'ব এতিয়া জল পৰিবহন কোম্পানী লিমিটেড হিগ্ৰে হলনি হ'ব আইভন্দ্ৰ জল পৰিবহন বিভাগৰ নাম ইনলেণ্ড ৱাটাৰ ট্ৰান্সপৰ্টৰ নাম হ'ব এতিয়া আসাম ইনলেণ্ড ৱাটাৰ কোম্পানী লিমিটেড ব্যক্তিগত কোম্পানী গটোৱাৰ পিছতে ভাড়া বৃদ্ধিৰ আশংকা কৰা হৈছে 4 জুনৰ পৰা বৃদ্ধি হ'ব জল পৰিবহন বিভাগৰ খেপ নির্বাচনৰ পিছতে ক্ৰমাত ফ্ৰাট মেলিছে বিৰোধী ঐক্যত প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা আৰু ৰাজ্য দলৰ নেতা তথা শিবহাগৰ বিধায়ক অখিল গগৈৰ মাজত এতিয়া স্পষ্ট হৈছে সংঘাত কংগ্ৰেছক লৈ কৰা মন্তব্যৰ বিৰুদ্ধে খুব উজাৰি অখিল গগৈলৈ পত্ৰ প্ৰেৰণ কৰিলে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই কংগ্ৰেছৰ শক্তিক অখিল গগৈ তুষ্ট জ্ঞান কৰাৰ অভিযোগ ভূপেন বৰাৰ অখিল গগৈৰ মন্তব্যত কংগ্ৰেছৰ নেতা কৰ্মী অসন্তুষ্ট হোৱা বুলি পত্ৰত উল্লেখ কৰিলে ভূপেন বৰাই কংগ্ৰেছ দলে নহয় পাৰ্টিয়েহে দক্ষতাৰে নিৰ্বাচনী প্ৰতিদ্বন্দ্বিতা কৰা বুলি মন্তব্য কৰিছিল অখিল গগৈ লগতে বিৰোধী ঐক্যমঞ্চৰ প্ৰচাৰে কংগ্ৰেছৰ জয়ৰ বাট মুকলি কৰিছে বুলি কৰা মন্তব্যৰ পিছতে খৰব হৈ পৰে কংগ্ৰেছৰ সভাপতি গৰাকী অখিল গগৈৰ মতে পাৰ্টি আৰু কংগ্ৰেছৰ মতে পাৰ্টিয়েহে হৈছে পাৰ্টি হৈছে দক্ষ কংগ্ৰেছক কৰা সমালোচনা পিছত পত্ৰ লিখি অখিল গগৈৰ বিৰুদ্ধে মুকলিকৈ খুব প্ৰকাশ কৰিলে ভূপেন বৰা লগতে অখিল গগৈ সম্বোধন কৰা 20খন নিৰ্বাচনী সভাত কংগ্ৰেছক সহায় কৰা বুলি মন্তব্য কৰিছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি গৰাকী অখিল গগৈ আৰু ভূপেন বৰাৰ সংঘাত স্পষ্ট হোৱাৰ পিছতে এটা উত্থাপন হৈছে কেবাটাও গুৰুত্বপূৰ্ণ প্ৰশ্ন এই সংঘাতৰ পিছতে বিৰোধী ঐক্যমঞ্চৰ পৰা ওলাই আহিব নেকি অখিল গগৈ নিৰ্বাচনী প্ৰচাৰত অখিল গগৈ ব্যৱহাৰ কৰিলে নেকি কংগ্ৰেছে অখিল গগৈ ডাঙৰিয়ালে পত্ৰ এখন আজি ৰাতিপুৱাই লিখিবলগীয়া হোৱাটো মোৰ কাৰণে বা মোৰ দলৰ কাৰণে মই সৌভাগ্য বুলি ভবা নাই আৰু মই ভাবোঁ এইটো মোৰ নিজৰ এটা চেতনা যে দুষ্টি পিয়ৰ হ'ব লাগে দুশ্মনী পিয়ৰ হ'ব লাগে দুষ্টি দুশ্মনী দুয়োটাই পিয়ৰ হ'ব লাগে আমি যদি কাৰোবাৰ লগত দুষ্টি কৰোঁ সেইটো পিয়ৰ হ'ব লাগে দুশ্মনী কৰিলেও পিয়ৰ হ'ব লাগে পাছত চাওঁ তেখেতে কি কয় কোনোবাখিনিত কিবা বাধা আহিছে নেকি ঐক্যমঞ্চত কিবা বাধা দিব নোৱাৰি মই যিখিনি চাওক মই ৰাতিপুৱা যেতিয়া মোবাইলটো খুলিছোঁ তেতিয়া মোৰ দলৰ নেতা কৰ্মীৰ যিবিলাক প্ৰতিক্ৰিয়া তেখেতৰ সংবাদ মাধ্যমৰ আগত ৰাজহুৱাকৈ আমাৰ দলৰ বিৰুদ্ধে কোৱা কথাখিনি সন্দৰ্ভত এতিয়া সভাপতি হিচাপে এইটো মোৰ নৈতিক দায়িত্ব যে মোৰ দলৰ নেতা কৰ্মীয়ে যেতিয়া অসন্তুষ্ট হ'ব ক্ষোভিত হ'ব সেইখিনিক মই প্ৰতিনিধিত্ব কৰিবলৈ বাধ্য এতিয়া তেখেতে কি ভাবিছে তেখেতে ক'ব তাৰপিছত আমি কিবা থাকিলে ক'ব অখিল গগৈ কংগ্ৰেছৰ পৰা সহযোগ কৰা নাই বুলি কৰা মন্তব্য একেবাৰে গ্ৰহণযোগ্য নহয় এই মন্তব্য বিৰোধী দলপতি দেৱব্ৰত শইকীয়াৰ মই দেখিছোঁ দুদিন আগত খোৱা বোৱাও কৰিছিল আটাইকেইজনে সভাপতিকেইজনে হা খাওঁতে কিবা কাৰোবাৰ বদহজম হৈ গ'ল নেকি মই নাজানো সেইকাৰণে মইতো ক'ব নোৱাৰোঁ মই তাত থকা নাই কিন্তু এনেকৈ ইমান ভাল এটা সুহৃদ আমি কেতিয়া আহাৰ গ্ৰহণ কৰোঁ যেতিয়া আমি নিজৰ যিসকল বন্ধু না যিসকল শুভাকাংক্ষী যিসকল ঘনিষ্ঠ আমি তেনেকুৱা মানুহকে আহাৰলৈ নিমন্ত্ৰণ কৰোঁ আমি জানো শত্ৰুৰ লগত আহাৰ গ্ৰহণ কৰোঁ মোৰ বোধেৰে মইতো নকৰিম তেনেকুৱা সেই গতিকে আমাৰ নিজৰ মাজত এনেকুৱা কথা আহাৰ গ্ৰহণৰ এদিনৰ পিছত হ'লে বদ্ধ হজম বুলিয়ে ক'ব লাগিব ন সেইকাৰণে মই নাজানো কি পৰিপ্ৰেক্ষিতত গগৈ ডাঙৰীয়াই এই কথা ক'লে কিন্তু মই আজি সভাপতি পত্ৰখন আপোনালোকৰ দুজনমান সাংবাদিক বন্ধুৱে মোলৈ প্ৰেৰণ কৰিছে মই চাইছোঁ মই তাত লিখা গোটেইখিনি কথাৰ সৈতে একমত আমাৰ সভাপতি মহোদয়ে ঠিক কথাই কৈছে কংগ্ৰেছক লৈ অখিল গগৈ কৰা মন্তব্যক সমৰ্থন এ আই ডি এফৰ সভাপতি বতৰদি দাসমলৰ মুখ্যমন্ত্ৰীৰ পৰা অখিল গগৈ টকা লৈ কাম কৰাৰ অভিযোগ এ আই ডি এফৰ সভাপতিজনৰ অখিল গগৈ আৰু লুৰিণজ্যোতি গগৈৰ বাবে বিৰোধী ঐক্যমঞ্চৰ পৰা এ আই ডি এফক আঁতৰাই ৰখাৰ অভিযোগ বতৰদি দাসমলৰ
অখিল গগৈ যেটো কৈছে এটো হসা কথা কোনো জায়গা চিঠি কোনো ডাওর ডাওর এমএলএ হকলে কংগ্রেসে সাথ দিয়া নাই নিশর ওয়ার্কার হকলে সাথ দিছে মই মোর ধুবড়ি যেটো পাইছো নগাঁও যেটো পাইছো কংগ্রেসে ডাওর ডাওর নেতা হকলে কোনো কাম করা নাই বলকে বিরোধী কাম করেছে চুপচাপ থাকিছে মই নগাঁও তো পাইছো মই নগাঁও তো পাইছো আর মই ধুবড়ি তো পাইছো এলে অখিল আলুরিনে যাবার ইলেকশনত আমার যে এলায়েন্স আছিল এটু ভাঙ্গার এক নম্বর কারণই হল অখিল গগৈ আর লুরিন জ্যোতি। লুরিন জ্যোতি 47 লাখ মুসলমান মানুষের উপরে আপত্তি দিছিল, যিসকল ইয়ারপরা করিমগঞ্জের পরা আই শিবসাগর জুড়াত যাবলগা হয়েছে, এক একবার নাই গোটে গোটে ফ্যামিলি লই গেছে। হ্যাঁ, এইটার আপত্তিকার কোন? লুরিন জ্যোতি। আর অখিল গগৈ তো পয়সা লইছে, সবই জানে, হেমন্ত বিশ্ব শর্মার পয়সার কাম লই কাম করেছে। রাজ্য শীঘ্রে আত্মপ্রকাশ করব নতুন আঞ্চলিক দলে একত্রীকরণ হব রাইজর দল আর অসম জাতীয় পরিষদ। রাইজর দল আর এজেপির যৌথ নেতৃত্বত নতুন দল গঠনের কুচকাওয়াজ ইতিমধ্যে আরম্ভ হয়েছে। নতুন আঞ্চলিক দল গঠনের প্রক্রিয়া কাজিরঙ্গাতে মন্তব্য বিধায়ক অখিল গগৈ। আমি দুইটা আঞ্চলিক রাজনৈতিক দল একলগ হওয়ার উপরও আরো সরু সরু যে আঞ্চলিক দল আছে সেবিলাককে একলগ করে পেলাম, কারণ যদি সচাকে রাজনৈতিক স্বার্থ জাতীয় স্বার্থ সচাকে যদি সুরক্ষিত করব লাগে আমাকে একটা সাংঘাতিক শক্তিশালী আঞ্চলিক রাজনৈতিক দল লাগে। আজি রাইজর দল আর অসম জাতীয় পরিষদ যদি ঐক্যবদ্ধ হয়ে যায় তেতিয়াহলে একদম আমি নিশ্চিতভাবে কব পারো যে অসমত এক শক্তিশালী আঞ্চলিক রাজনৈতিক দলের মূর দাঙি উঠিব। আর এই আঞ্চলিক রাজনৈতিক দলেহে কেবল ভারতের বুকত অসমক নিজের স্বতন্ত্রতা নিজের সক্রিয়তা নিজের স্বাভিমান সুরক্ষিত করব পরাকৈ ব্যবস্থা গ্রহণ এই কথাটা স্পষ্ট। এই মুহূর্তে আমার রাইজর দল আর অসম জাতীয় পরিষদের মাজত আলোচনা চলি আছে। আমার তরফের সকল কথা কই দিয়া হল, আমার তরফের কই দিয়া কৈছে যে দুইটা রাজনৈতিক দলে আমি লগ লাগি একটা নতুন রাজনৈতিক দল গঠন করব, একটা নতুন নাম দিব লাগে, এখন নতুন সংবিধান হব লাগে আর একটা নতুন প্রতীক লই আমি একটা নতুন দুইটা দলের সমান গুরুত্ব থাকা একটা নতুন রাজনৈতিক শক্তি হিসাবে আমি আত্মপ্রকাশ করব লাগে। এ বিষয়ে সবিশেষ জানিবলৈ আমি সংযুক্ত হৈছোঁ আমাৰ জ্যেষ্ঠ সাংবাদিক বলেন ভট্টাচাৰ্য হৈছে নিউজ ৰুমত আছে। বলেন ভট্টাচাৰ্য, বলেন আপোনাৰ ওচৰলৈ আহিছোঁ। ইতিমধ্যে আঞ্চলিক দল গঠনৰ প্ৰক্ৰিয়া আৰম্ভ হৈছে, নতুন দল গঠনৰ কাৰণে যিখিনি প্ৰক্ৰিয়া সেইখিনি আৰম্ভ হৈছে, দল গঠনৰ কুচকাৱাজ চলি আছে। নিশ্চিতভাৱে দেখিব পোৱা গৈছে এই নিৰ্বাচনৰ সময়ছোৱাতে প্ৰথম অৱস্থাত উজনি অসমৰ নিৰ্বাচন চলি থকা অৱস্থাতে ৰাইজৰ দল আৰু অসম জাতীয় পৰিষদ দুইটা আঞ্চলিক ৰাজনৈতিক দলে একত্ৰিত হ'ব লাগে বুলি সেই সময়ছোৱাতে জাতীয় অসম ৰাইজৰ দলৰ সভাপতি অখিল গগৈ সেই সময়ত প্ৰস্তাৱ আগবঢ়াইছিল আৰু ৰাজহুৱা সভাত সেই কথাও মন্তব্য কৰাৰ পিছতে এক প্ৰকাৰ জনতাৰো সমৰ্থন লাভ কৰিছিলে। গোটেই প্ৰক্ৰিয়া সেইধৰণে নিৰ্বাচন সমাপ্ত হোৱাৰ পিছত দেখিবলৈ পোৱা গ'ল। ইতিমধ্যে সাংসদ অজিত কুমাৰ ভূঞাৰ নেতৃত্বত দেখিব পোৱা গৈছিলে আঞ্চলিক শক্তি একত্ৰিত কৰি তাতে আঞ্চলিক শক্তি যাতে অসমত সুদৃঢ় হয় শক্তিশালী হয় সেইধৰণে আচলতে ইয়াৰ গুণাগাথা চলিছিলে আৰু সেই বৈঠক সমাপ্তৰ পিছতে ইতিমধ্যে অসম গণ পৰিষদৰ যিখন কাৰ্যনিৰ্বাহক সভা অনুষ্ঠিত হৈ গ'ল সেই সভাতে বিশেষভাৱে দেখিবলৈ পোৱা গ'ল যে তাত তেখেতসকলে এই কথাটো ইতিমধ্যে এজেণ্ডাৰ ৰূপত তেখেতসকলে সংগ্ৰহ কৰিছে, অৰ্থাৎ তেখেতসকলৰ এখন কৰণধাৰ কমিটিলৈকে এই পত্ৰ প্ৰেৰণ হৈছে। অৰ্থাৎ সেই সিদ্ধান্ত যিহেতুকে যিধৰণৰ অখিল গগৈয়ে সেই সময়ছোৱাত ৰাজ্যৰ দলৰ সভাপতিগৰাকীয়ে উল্লেখ কৰিছিলে যে আঞ্চলিক শক্তি একত্ৰিত হ'ব, আঞ্চলিক শক্তি অসম গণ এজেপি আৰু ঠিক একেদৰে ৰাইজৰ দল একত্ৰিত হৈ তেখেতসকলে আঞ্চলিক শক্তি উত্থান কৰাৰ ক্ষেত্ৰত দেশত তেখেতসকলে মাত্ৰা বহন কৰিব আৰু সেই দিশটোৰ ক্ষেত্ৰত দেখিবলৈ পোৱা গ'ল সেইধৰণে আচলতে গোটেই বাটচোৱা আগবঢ়োৱা বুলি এই মুহূৰ্তত সেই আলোচনাৰ সময়ত জানিব পৰা গৈছে। গতিকে দেখিবলৈ পোৱা গৈছিলে যোৱাকালি যিখন অসম জাতীয় পৰিষদৰ যিখন সভা সেই সভাটো তেখেতসকলে সেই সিদ্ধান্ত গ্ৰহণ কৰাৰ তেখেতক প্ৰস্তাৱ আগবঢ়াইছে। গতিকে তেখেতসকলৰ কৰ্ণধাৰ কমিটিৰ ওপৰত নিৰ্ধাৰণ কৰা হৈছে যে তেখেতসকলে আচলতে এই গোটেই দিশটো সাংসদ অজিত কুমাৰ ভূঞাৰ নেতৃত্বত তেখেতসকলে যিধৰণৰ গুণাগাথা চলাইছিলে বা এই গোটেই প্ৰক্ৰিয়াটো আগবঢ়াই লৈ যোৱাৰ ক্ষেত্ৰত তেখেতসকলে যিধৰণৰ চিন্তা চৰ্চা কৰিছে কিমান আচলতে সফল ৰূপ দিব পাৰি এই গোটেই বিষয়ে এই মুহূৰ্তত পৰ্যালোচনা আছে। কিন্তু এটা কথা নিশ্চিত যে এই দুই আঞ্চলিক শক্তি যদি অসমত উজনি অসমত বিশেষকৈ যদি বা একত্ৰিত হোৱাৰ লগে লগে বিশেষকৈ উজনি অসমত ক্ষেত্ৰত যে বিশেষ প্ৰভাৱিত হ'ব সেই কথা কিন্তু এক প্ৰকাৰ নিশ্চিত বুলি বিভিন্ন মহলে এই মুহূৰ্তত চিন্তা চৰ্চা কৰিছে। কিন্তু তাৰ মাজতে যিহেতুকে দেখিবলৈ পোৱা গ'ল যে বিৰোধী ঐক্যৰ মাজতে এই মুহূৰ্তত একে সমান্তৰালভাৱে সংঘাতৰ এক সৃষ্টি হৈছে। গতিকে এই সংঘাতখনেও এই দুই আঞ্চলিক
ৰাজনৈতিক শক্তি একত্ৰিত হোৱাৰ ক্ষেত্ৰত এই ইয়াতো যে ক'ৰবাত নহয় ক'ৰবাত বাধা আহি পৰিব এই কথাও কিন্তু এক প্ৰকাৰ নুই কৰিব নোৱাৰে। গতিকে গোটেই প্ৰক্ৰিয়াটো ৰাজনীতিৰ ক্ষেত্ৰত যদি চোৱা হয় আজিৰ দিনটোত প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই ৰাজ্য দলৰ সভাপতি অখিল গগৈলৈ প্ৰেৰণ কৰা এখন পত্ৰ আৰু সমান্তৰালভাৱে এটা দিন পূৰ্বে জাতীয় পৰিষদৰ অনুষ্ঠিত হোৱা বৈঠকত তেখেতসকলে গ্ৰহণ কৰা এটা সিদ্ধান্ত, এই দুয়োটা সিদ্ধান্ত গোটেই ৰাজনৈতিক মেৰপাছৰ ভিতৰত আমি যদি সোমাই পৰোঁ তেতিয়াহ'লে দেখিবলৈ পোৱা গ'ল দুয়োটা কিন্তু দুটা মেৰুত এই মুহূৰ্তত বিভক্ত হোৱা দেখিবলৈ পোৱা গৈছে। গতিকে এই দিশসমূহেই ভৱিষ্যত দিনত দুয়োটা আঞ্চলিক শক্তি একত্ৰিত কৰাৰ ক্ষেত্ৰত কিমান দূৰ আচলতে সফল হ'ব, কিমান দূৰ তেখেতসকলে আচলতে লৈ যাব পাৰিব, এই দিশসমূহ কিন্তু চিন্তা চৰ্চা থাকিব। কিন্তু ক'ব পাৰি যে দুই আঞ্চলিক শক্তি এই মুহূৰ্তত একগোট হোৱাৰ গতিকে এক প্ৰকাৰ খোজকাজ চলিছে, চিন্তা চৰ্চা চলিছে, দুয়োটা আঞ্চলিক ৰাজনৈতিক দলে এই মুহূৰ্তত তেখেতসকলে সেই দিশেৰে বাট বুলিছে, কিন্তু এয়া হয়তো কিমান দূৰ সফল হয় পৰৱৰ্তী সময়ছোৱাত সেয়া লক্ষণীয় হ'ব। বলেন আপুনি লাইনতে থকা আপোনাৰ ওচৰলৈ পুনৰ আমি আহিম, কিন্তু তাৰ আগতে জনাব বিচাৰিছোঁ মুখ্যমন্ত্ৰীৰ শ্ৰুতিলিপিত কাম কৰা প্ৰদেশ কংগ্ৰেছ সভাপতি ভূপেন বৰাই শ্ৰুতিলিপিত কাম কৰে বুলি মন্তব্য কৰিছে। মুখ্যমন্ত্ৰীৰ কথামতে ষ্ট্ৰেটেজি প্ৰস্তুত কৰে প্ৰদেশ কংগ্ৰেছৰ সভাপতিজনে। এই বিস্ফোৰক মন্তব্য কৰিছে স্বয়ং বিজেপি বিধায়ক দিগন্ত কলিতাই। ইপিনে অখিল গগৈ আৰু ভূপেন বৰাৰ কাৰো বন্ধু হ'ব নোৱাৰে। অখিল গগৈ আৰু ভূপেন বৰা দুয়োজনে দলৰ বাবে নহয় বিশ্বাসী বুলি তীব্ৰ বাক্যপাত কৰিছে বিজেপি বিধায়কগৰাকীয়ে। কাৰো হ'ব নোৱাৰে এক নম্বৰ কথা, দুই নম্বৰ কথা ভূপেন বৰা কাৰো হ'ব নোৱাৰে, যিহেতু দুয়োজনে কাৰো হ'ব নোৱাৰে। ভূপেন বৰা নিজেও লয়েল নহয় পাৰ্টিৰ কাৰণে, অখিল গগৈ নিজেও লয়েল নহয় পাৰ্টিৰ কাৰণে, কাৰণ গাদ্দাৰী কৰি কৰি অখিল গগৈ আজি কংগ্ৰেছৰ বোকোচাত উঠি ইলেকশ্যন খেলিছে। যি কংগ্ৰেছক গালি পাৰি তেওঁ নেতা হ'ল, সেই কংগ্ৰেছৰ আজি ভজনপ্ৰিয় হ'ল। আকৌ ঠিক এনেকৈ ভূপেন বৰা এনেকুৱা, দিনত থাকে কংগ্ৰেছৰ লগত, ৰাতি থাকে বিজেপিৰ লগত। মুখ্যমন্ত্ৰীটো সদায় কৈ আছে যে 26 তেওঁ আমাৰ বিধায়ক হ'ব বুলি, আজিতো প্ৰমাণ হৈ গ'ল ন, তেওঁ কৈছে নে এটা যে দুশ্মন হ'লে দুশ্মন হ'ব লাগে, দোস্তি হ'লে দোস্তি হ'ব লাগে, কিন্তু তেওঁ দোস্তিও নহয় দুশ্মনো নহয়, কাৰণ তেওঁ সকলোতকৈ ডাঙৰ গাদ্দাৰ কংগ্ৰেছত তেওঁৱেই। আজিৰ তাৰিখত কংগ্ৰেছ যদি হাৰে একমাত্ৰ তেওঁৰ কাৰণে হাৰিব, কাৰণ যি ষ্ট্ৰেটেজি তেওঁ বনায় সেইটো মুখ্যমন্ত্ৰীৰ নিৰ্দেশমতে বনায়। একদম মই ক্লিয়াৰ কৈছোঁ, ইয়াত তেওঁ যি বুজে বুজি পাব। কিমান দিন মুখ্যমন্ত্ৰী তেওঁক ক'লে যে 26 তেওঁ বিধায়ক হ'ব, আমাৰ এটা কাউণ্টাৰ দিলে, আৰু তেওঁ গুৰুজনাক ভাল পাইতো অন্তৰৰ হাত চুই কওকচোন যে মুখ্যমন্ত্ৰীৰ তেওঁৰ সম্পৰ্ক নাই বুলি কওক, তেওঁ হাত চুই আপোনালোকে শপত লৈ সোধক যে মুখ্যমন্ত্ৰীৰ লগত তেওঁৰ সম্পৰ্ক আছে নাই। বাকী বাদ দিয়ক, কংগ্ৰেছ দলৰ সভাপতি তেওঁ, য'ত ৰজাই ছুপাৰ গাদ্দাৰ। সেইকাৰণে মই কৈছোঁ কি, দোস্তি হ'লে দোস্তি হ'ব লাগে, এনিমি হ'লে এনিমি হ'ব লাগে, ফ্ৰেণ্ডশ্বিপ হ'লে ফ্ৰেণ্ডশ্বিপ হ'লে হ'ব লাগে। তেওঁ ফ্ৰেণ্ডশ্বিপৰো ৰিলেশ্যন নাজানে, এনিমিৰো ৰিলেশ্যন নাজানে। এনেদৰে প্ৰকাশ কৰিছে বিধায়ক দিগন্ত কলিতাই। বলেন পুনৰ আপোনাৰ ওচৰলৈ আহিছোঁ, দেখিবলৈ পোৱা গৈছে এফালে যেনেকৈ এতিয়া চৰ্চিত হৈ পৰিছে ভূপেন বৰা আৰু অখিল গগৈৰ যি সংঘাত, সেয়া এতিয়া ৰাজনৈতিক মহলত বিশেষভাৱে চৰ্চা লাভ কৰিছে, আৰু লগতে নতুন দল গঠনৰ কুচকাৱাজ এফালে তেওঁলোকে সেই বিষয়ে ইতিমধ্যে প্ৰকাশ কৰিছে যে নতুন দল গঠনৰ কুচকাৱাজ, আৰু ভূপেন বৰা আৰু অখিল গগৈ কাৰো বন্ধু হ'ব নোৱাৰে, এনেদৰে মত প্ৰকাশ কৰিছে বিধায়কগৰাকীয়ে। নিশ্চয়কৈ সেই কথাখিনি দেখিবলৈ পোৱা গৈছে, প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকীয়ে সেই কথা উল্লেখ কৰিছে যে শত্ৰু আৰু মিত্ৰ হ'ব লাগে, আচলতে সম্পূৰ্ণভাৱে দুয়োগৰাকীয়ে বিশ্বাসযোগ্যতাৰ কথা উল্লেখ কৰা হৈছে। একেদৰে দেখিবলৈ পোৱা গ'ল যে দেৱব্ৰত শইকীয়াই উল্লেখ কৰিছে যে যদি একেলগে তেখেতসকলে এটা আহাৰ গ্ৰহণ কৰে বা একেলগে তেখেতসকলে যদি পাৰ্টি কৰা হয়, গতিকে তাৰ মাজত আচলতে তেখেতসকলৰ এই কিয় ব্যৱস্থা আহিল, ইয়াত ক'ৰবাত তেখেতসকলে উল্লেখ কৰিব বিচাৰিছে যে সেইধৰণে ক'ৰবাত নহয় ক'ৰবাত অসন্তুষ্টিটোও আচলতে স্পষ্ট হ'ল নেকি, যে আচলতে এদিন পূৰ্বে য'ত একেলগে বৈঠকত মিলিত হ'ল, একেলগে তেখেতসকলে খোৱা লোৱা কৰিলে, কিন্তু তাৰপিছতে দেখিবলৈ পোৱা গ'ল অখিল গগৈ এই বিৰুদ্ধে এই মুহূৰ্তত প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকীৰ পত্ৰ প্ৰেৰণ কৰিলে। গতিকে দুয়োটা বিষয় এই মুহূৰ্তত এক প্ৰকাৰ বধ হজম বুলি তেখেতসকলে অভিহিত কৰিব বিচাৰিছে, আৰু সেইধৰণে দেখিবলৈ পোৱা গ'ল দিগন্ত কলিতাই উল্লেখ কৰিছে যে অখিল গগৈ নীতি আদৰ্শহীন, আৰু অখিল গগৈ কোনো ধৰণে আচলতে বিশ্বাস কৰিব নোৱাৰি, আৰু একেদৰে আচলতে বিশ্বাস কৰিব নোৱাৰি প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকীক, এইধৰণে আচলতে মন্তব্য কৰিছে। গতিকে যদি ৰাজনৈতিকভাৱে যদি চোৱা হয় তেতিয়াহ'লে যিধৰণত আচলতে আশা কৰা হৈছিলে, যিখন বৈঠক অনুষ্ঠিত হৈছিলে, 5 ৰাজনৈতিক দলৰ যিখন মঞ্চৰ বৈঠক অনুষ্ঠিত হৈছিলে, সেই বৈঠকখনত তেখেতসকলে 26 আচলতে 26 আশা কৰিছিলে, 26 শুনা কথা কি ধৰণৰ হ'ব, কিদৰে দলটো আগবাঢ়ি যাব, এই বিষয়সমূহ পৰ্যালোচনা কৰিব বুলি অসমৰ ৰাইজে বা বিভিন্ন মহলত এই মুহূৰ্তত চৰ্চা হৈছিলে। কিন্তু সেই চৰ্চা গুণাগাথা চলি থকা অৱস্থাতে দলটো বিৰোধী ঐক্যৰ মাজত অহা এই ধৰণৰ কথা বতৰাসমূহে বিশেষভাৱে যে ক'ৰবাত নহয় ক'ৰবাত ইয়াত ইয়াত যে ক্ষতি কৰিব বা ভৱিষ্যত দিনত পুনৰবাৰ
দলটো একত্রিত হওয়ার ক্ষেত্রে বিরোধী ঐক্য একগোট হওয়ার ক্ষেত্রে যে করবাত নয় করবাত যে ক্ষতি করব এই কথাখিনি কিন্তু পুনর্বার স্পষ্ট হয়েছে। গতি এই মুহূর্তে এক প্রকার কব পারি যে প্রদেশ কংগ্রেসের সভাপতি ভূপেন বরাই করবাত নয় করবাত এই মুহূর্তে অত্যুৎসাহী হয়ে উঠিলে নেকি, যত আসলে নির্বাচনের পূর্বে যি ধরনের আশা করেছিল কংগ্রেসের ফলাফল তাতক করবাত নয় করবাত এটা অঙ্ক যদি আমি চাও যে ধুবুরী আর তেখেতসকলে এক প্রকার বহুতে কব বিচারে যে তেখেতসকলে কংগ্রেসের হাতলে আহিব, নগাঁও কংগ্রেসের হাতলে আহিব, ঠিক একদরে তেখেতসকলে কব বিচারে যে করিমগঞ্জ আহিব, তার উপরেও তেখেতসকলে দুই এখন আসনের এই মুহূর্তে চিন্তা চর্চা করেছে। গতি এনে অঙ্ক এনে চিন্তা চর্চা সমূহে বিশেষভাবে কংগ্রেসক করবাত নয় করবাত এই মুহূর্তে তেখেতসকলে ভবার ধরনতক অধিকভাবে তেখেতসকলে অহম্বিত হওয়ার আশা দেখিছে নেকি, আর যুহর আশা দেখি এটা এই হঠাৎ এই ধরনের একটা পাভলতি মারিবলে চেষ্টা চলোয়া হয়েছে নাকি? সময়তহে লক্ষণীয় হব সকল বিষয়। ধন্যবাদ জানাইছো এই মুহূর্তে বলেন আপনার। এইটো মাইথান স্টিল নহয়। ও ঈশ্বর সুপুরিয়া সকলে লগাইছে। স্ট্রং মানে মাইথান স্টিল কারেক্ট। মৃত্যু হয়েছিল বর্তমানের মোদী সরকারের কেবিনেট মন্ত্রী জ্যোতিরাদিত্য সিন্ধিয়ার পিতৃয়ে এনে ধরনের অকালতে প্রাণ হেরুয়াইছিল। 2009 চনত অন্ধ্রপ্রদেশের মুখ্যমন্ত্রী ওয়াইএস রাজশেখর রেড্ডিরও এক বিমান দুর্ঘটনার মৃত্যু হয়েছিল। বিমানখনে এক পাহাড়ত খুন্দা মারিছিল আর খুন্দা মরার ফলত মৃত্যু হয়েছিল। শবদেহ বিচরাত বহুদিন লাগিছিল। যখন লোক আসে বিমান চালক হেলিকপ্টার চালকজনের সঙ্গে সকলের মৃত্যু হয়েছিল। তেতিয়া প্রশ্ন উঠিছিল মৃত্যুত নাক্সাল সন্ত্রাসবাদী জড়িত হয়ে আছে বলে বিভিন্নজনে দাবি করেছিল। তদন্ত ঘোষণা করা হয়েছিল, তদন্ত চলিলে, কিন্তু তদন্তর প্রতিবেদন আংশিকভাবেহে মুক্তি করা হল। হেলিকপ্টার দুর্ঘটনার মৃত্যু হওয়া আন এগারী মুখ্যমন্ত্রী হয়েছে দর্জি খান্ডু। 2011 চনত অরুণাচলের মুখ্যমন্ত্রী দর্জি খান্ডুর এক হেলিকপ্টার দুর্ঘটনার মৃত্যু হয়েছিল। গৈ আছিল টাওয়ংর ইটানগর। হেলিকপ্টারখনেও খুন্দা মারিছিল একটা পাহাড়ত, আর সঙ্গে যিকেজন আসে হেলিকপ্টারখন সকলের মৃত্যু হয়েছিল। বিচরা কার্যতো বহুদিন লাগিছিল। হেলিকপ্টারখন দুর্ঘটনাত প্রতিহত হয়ে পড়ি গেছিল এক দুর্গম স্থানত, যি স্থানত মানুষ যাওয়াটো কষ্টসাধ্য আসে। তেনে আর বহুত উদাহরণ আছে। 2001 চনত মৃত্যু হয়েছিল জি এম সি বালাজুগী, এজন সেই সময়ের বিখ্যাত রাজনীতিবিদ তথা সেই সময়ের লোকসভার অধ্যক্ষ। তার সমান্তরালক ভয়ঙ্কর বিমান দুর্ঘটনায় পতিত হয়ে রক্ষা পড়া রাজনীতিকরও বহুকেটা উদাহরণ আছে। তার এক অন্যতম উদাহরণ আছে 1977 চনের এক বিমান দুর্ঘটনা, যা দুর্ঘটনায় জড়িত হয়ে পড়েছিল সেই সময়ত সেই সময়ের দেশের প্রধানমন্ত্রী মোরারজি দেশাই। আর সেই দুর্ঘটনা সংঘটিত হয়েছিল যোরহাটত, কিন্তু দুর্ঘটনার কথমপি বাঁচি গেছিল ভারতের সেই সময়ের প্রধানমন্ত্রীগুলো। বিমান দুর্ঘটনার কথা কলে উল্লেখ করবই লাগিব সুভাষ চন্দ্র বসুর সেই বিমান দুর্ঘটনার কথা, যি দুর্ঘটনা সংঘটিত হয়েছিল 1945 চনত। সেই দুর্ঘটনাক লৈ যি রহস্য, সেই রহস্য 80% আজিও কিন্তু ফাঁদিল হওয়া নাই। পদুম ফুলের ঠাড়ীরে স্বাবলম্বী হয়েছে মণিপুরের এগারী মহিলা। উদ্ভাবনী উদ্যোগী হিজাম রঞ্জনের ব্যতিক্রমী পদক্ষেপ। ইতিমধ্যে পদুমর ঠাড়ীর খাদ্য সামগ্রী দখল করেছে বজার। পদুম ফুলক এক সফল ব্যবসায়ত পরিণত করেছে ইয়োগসাবি এন্টারপ্রাইজর প্রতিস্থাপক হিজাম রঞ্জনায়। লোটাস রাইজম সিজনিং, লোটাস টি, শুকান ফলর মিঠাই তথা পদুম ফুলের ঠাড়ীর চিপস প্রস্তুত করে বজারত বিক্রি করে আহিছে মহিলা উদ্যোগীগুলো। 2021 চনত থলুয়া সামগ্রীরে ব্যবসায় আরম্ভ করা হিজাম রঞ্জনায় নিজে স্বাবলম্বী হওয়ার লগতে আনকো দিছে কর্মসংস্থাপন। উদ্যান শস্য বিভাগের সহযোগত রঞ্জনার থলুয়া সামগ্রী উত্তর পূবর দখল করেছে দিল্লির বজার। নিজের সৃষ্টিশীল মনেরে পদুম ফুলের ঠাড়ীরে বিভিন্ন সামগ্রী তৈয়ার করে হিজাম রঞ্জনায় আন বহুতকে দেখাইছে আদর্শ।
মণিপুৰৰ পৰা এহেনথেম বিসৰ্জিতৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। ইছৰোৰ এটা অভিলাষী প্ৰকল্প সফল হৈছে, কিন্তু এইবাৰ যি খবৰ আপোনালোকৰ বাবে লৈ আহিছোঁ সেয়া চন্দ্ৰৰ বা চন্দ্ৰযানৰ নহয়, সেয়া হৈছে ৰঙা গ্ৰহ মঙলৰ। আৰু মঙলযানৰ কথা যদি আপুনি জানে তেনেহ'লে প্ৰথমে খবৰটো দি থওঁ যে ইছৰোৱে মঙলযান দ্বিতীয়লৈ সাজু হৈছে আৰু এইবাৰ এইখন মঙলযান, এই যানখন মঙলৰ বুকুত অৱতৰণ কৰাবলৈকেও সাজু হৈছে ভাৰত অৰ্থাৎ ইছৰো। নমস্কাৰ, স্বাগতম জনাইছোঁ আমাৰ ডিজিটেল লাইভলৈ, মই গীতাশ্ৰী। আৰু কিছু মঙল গ্ৰহ আৰু মঙল গ্ৰহক লৈ ইছৰোৰ কিছু অভিলাষী পৰিকল্পনা, কিছু প্ৰকল্প আৰু প্লেনিঙৰ কথা আপোনালোকৰ বাবে লৈ আহিছোঁ। আৰু প্ৰথমে ক'ম যে এই গোটেইখিনি আচলতে সবিস্তাৰে ইছৰোৱে জনাইছে শেহতীয়াকৈ নেশ্যনেল টেকন'লজি ডেৰ দিনা। তেওঁলোকে জনালে যে এই মানস ৰাষ্ট্ৰীয় উদ্যানৰ বাঁহবাৰীত পুনৰ পৰ্যটকলৈ গড়ৰ চোঁচা। মানস ৰাষ্ট্ৰীয় উদ্যানৰ মথনগুৰি বাঁহবাৰী পথত সংঘটিত হৈছে এই শিহৰণকাৰী ঘটনাটো। পৰ্যটকৰ এখন বাহনক চোঁচা লৈ এটা প্ৰকাণ্ড কৰে। অৱশ্যে চালকৰ তৎপৰতাৰ বাবে পৰ্যটকৰ দলটো কোনোমতে ক্ষয় ক্ষতি নোহোৱাকৈ ৰক্ষা পৰে। শেহতীয়াভাৱে ৰাষ্ট্ৰীয় উদ্যানখনত পৰ্যটকৰ বাহনত গড়ে আক্ৰমণ কৰা ঘটনা বৃদ্ধি পাইছে। ইয়াৰ পূৰ্বেও কেইবাবাৰো মানসত পৰ্যটকৰ বাহনলৈ এনেদৰে গড়ে খেদাৰ ঘটনা সংঘটিত হৈছে। খেলৰ খবৰ। ৰাজস্থান ৰয়েলছ নে ছানৰাইজ হায়দৰাবাদ, কলকাতা নাইট ৰাইডাৰ্ছৰ পাছত কোনে প্ৰৱেশ কৰিব এতিয়া আই পি এলৰ ফাইনেলত? আজি ৰাজস্থান ৰয়েলছ আৰু ছানৰাইজ হায়দৰাবাদৰ মাজত আই পি এলৰ দ্বিতীয়খন কোৱালিফায়াৰ মেচ। ফাইনেলত প্ৰৱেশ কৰিবলৈ মৰণপণ যুঁজ দিব দুয়োটা দলে। চেন্নাইৰ এম চিদাম্বৰম ষ্টেডিয়ামত সন্ধ্যা 7:30 বজাৰে পৰা হ'ব আই পি এলৰ ছেমি ফাইনেল সদৃশ হাই ভল্টেজ খেলখন। ৰাজস্থান ৰয়েলছৰ সন্মুখত আছে দ্বিতীয়বাৰলৈ চেম্পিয়ন হোৱাৰ পথ। 2008 চনত আই পি এলৰ প্ৰথমটো সংস্কৰণত চেম্পিয়নৰ খিতাপ দখল কৰিছিল ৰাজস্থান ৰয়েলছে। চেনমনৰ নেতৃত্বত ৰাজস্থান ৰয়েলছে প্ৰথমবাৰে খিতাপ দখল কৰাৰ পাছত আৰু চেম্পিয়ন হ'ব পৰা নাই। আনহাতে দলটোৱে এতিয়ালৈকে মুঠ 6 বাৰ প্লে অফলৈ যোগ্যতা অৰ্জন কৰিছে। এইবাৰ সঞ্জু ছেমছন বাহিনীয়ে প্ৰথমৰ পৰা সুন্দৰ প্ৰদৰ্শন কৰি আহিছে। বুধবাৰে এলিমিনেটৰ মেচত ৰয়েল চেলেঞ্জাৰ্ছ বেংগালুৰুক পৰাস্ত কৰি দ্বিতীয় কোৱালিফায়াৰ খেলিবলৈ সাজু হৈছে। আনহাতে প্ৰথমখন কোৱালিফায়াৰ মেচত কলকাতা নাইট ৰাইডাৰ্ছৰ বিৰুদ্ধে পৰাস্ত হৈ দ্বিতীয় কোৱালিফায়াৰ খেলিব ছানৰাইজ হায়দৰাবাদে। ৰাজস্থান ৰয়েলছৰ দৰে এইবাৰৰ চেম্পিয়ন 2016ত চেম্পিয়ন হোৱা ছানৰাইজ হায়দৰাবাদ 2016ৰ পৰা 2020লৈ ক্ৰমাগত 5 বাৰকৈ প্লে অফ খেলিছে। আজিৰ খেলখনে নিৰ্ণয় কৰিব দুয়োটা দলৰে ভাগ্য। ৰাজস্থান ৰয়েলছ ছানৰাইজ হায়দৰাবাদৰ মাজত যুঁজখনৰ সমান্তৰালকৈ আজি হ'ব আন এখন যুঁজ, ৰিয়ান পৰাগ আৰু ট্ৰেভিছ হেডৰ মাজত যুঁজ। অৰেঞ্জ কেপৰ তালিকাত বৰ্তমান ক্ৰমে তৃতীয় আৰু চতুৰ্থ স্থানত আছে ৰিয়ান পৰাগ আৰু ট্ৰেভিছ হেড। অসম ক্ৰিকেটাৰ তথা ৰাজস্থান ৰয়েলছৰ নিৰ্ভৰযোগ্য বেটাৰ হৈ উঠিছে ৰিয়ান পৰাগ আৰু এতিয়ালৈকে সংগ্ৰহ কৰিছে 567 ৰান। আনহাতে 533 ৰানেৰে চতুৰ্থ স্থানত আছে ট্ৰেভিছ হেড। দুয়োৰে সন্মুখত আছে 583 ৰানেৰে দ্বিতীয় স্থানত থকা ঋতুৰাজ গায়কোৱাড়ক অতিক্ৰম কৰাৰ সুযোগ। আৰু আজিৰ খেলখনত জয়লাভ কৰা দলটোৱে এই দুই বেটাৰৰ এজনক দিব আন এক সুযোগ। অৱশ্যে 741 ৰানেৰে অৰেঞ্জ কেপ দখল কৰা বিৰাট কোহলিক অতিক্ৰম কৰাটো কোনোজনৰ বাবে সহজ নহ'ব। তাৰ মাজতো আজিৰ খেলত দৃষ্টি নিবদ্ধ থাকিব ৰিয়ান পৰাগ আৰু ট্ৰেভিছ হেডৰ ওপৰত। আৰু ইয়াৰ লগে লগে সময় হৈছে এতিয়া বাতৰিৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ।